চব মই কি কৰিম সেই সম্পৰ্কত কিছুদিনৰ ভিতৰতে মই মোৰ ৰাজহুৱা স্থিতি প্ৰকাশ কৰিম অসমৰ জনসাধাৰণৰ আগত। অসমৰ জনতাক কেইটামান দিন মই তেওঁলোকৰ পৰা বিচাৰিছোঁ। এই যোৱাকালিৰ পৰা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি আৰু জিলা সমিতিসমূহে বিদায় অনুষ্ঠান তেওঁলোকে অনুষ্ঠিত কৰিছে। গতিকে এইকেইটা দিনত মই তেখেতসকলৰ এই যিটো মৰম, তেওঁলোকৰ যিটো শুভেচ্ছা গ্ৰহণ কৰিছোঁ। আৰু কাৰণ এইটো এটা পৰিয়াল আছিল, প্ৰতিখন জিলা ছাত্ৰ সন্থা আমাৰ এটা পৰিয়ালৰ অংগ, এগৰাকী সদস্যৰ দৰে। গতিকে তেওঁলোকৰ মোৰ এই বিদায়ৰ বেলাত তেওঁলোকৰ মৰম, তেওঁলোকৰ আগন্তুক জীৱনৰ যাত্ৰাত তেওঁলোকৰ আশীৰ্বাদ মই গ্ৰহণ কৰি আগবাঢ়িব খুজিছোঁ। কিন্তু এটা কথা মনত ৰাখিব যে মই বাৰে বাৰে এটাই কথা কৈছোঁ যে ছাত্ৰ সন্থাৰ মঞ্চত মই যি বাটেৰে আগবাঢ়িছিলোঁ, বাটটো মোৰ একেটাই হ'ব। ছাত্ৰ সন্থাৰ সময়ত মই পোষণ কৰা দৃষ্টিভংগী, মোৰ আদৰ্শ, মোৰ চেতনা, মোৰ জাতীয় দৰ্শন সকলো আগন্তুক দিনত মানুহে দেখা পাব। আৰু মই কেৱল মাত্ৰ মোৰ লক্ষ্যটো এইটোৱেই যে অসমৰ জাতীয় সংকটৰ সময়ত জাতিটোক এটা বাট যাতে দেখুৱাব পাৰোঁ, জাতীয় জীৱনৰ আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰামখনক অতি শক্তিশালী ৰূপত যাতে আগবঢ়াই লৈ যাব পাৰোঁ। মই নেতৃত্ব দিব পৰা যোগ্যতা মই আছে বুলি মই ক'ব খোজা নাই, কিন্তু এগৰাকী অতি ক্ষুদ্ৰ সাধাৰণ সৈনিক হিচাপে মই জীৱনৰ সৰ্বোচ্চ উজাৰি দেশমাতৃক পূজা কৰিবৰ কাৰণে মই চিন্তা চৰ্চা কৰিছোঁ। আৰু দেশমাতৃৰ কাৰণে মই এগৰাকী আপোচবিহীন স্বাভিমানী জাতীয় যোদ্ধা হ'ব খোজোঁ। এয়াই মোৰ জীৱনৰ লক্ষ্য। আৰু যিটো যাত্ৰা পথত আগবাঢ়িব খুজিছোঁ তাৰ কিছু আভাস অসমৰ ৰাইজক ইতিমধ্যে মই দিছোঁৱেই, কিন্তু এই যাত্ৰাটো অতি পংকিলময়, কণ্টকময়, তলফালে জুই, ওপৰফালে তৰোৱাল, দুই কাষে কাঁই, তাৰ মাজেৰে যাত্ৰা। গতিকে এনেকুৱা এটা যাত্ৰাত এটা আদৰ্শ প্ৰতিষ্ঠা কৰিবৰ কাৰণে নিশ্চয়কৈ সকলো ৰাইজৰ সহযোগিতা লাগিব। গতিকে যদিও এই যাত্ৰা অতি কঠিন বা এই যুঁজখন অতি কঠিন, কিন্তু ই অসম্ভৱ নহয়, এইটো মই আত্মপ্ৰত্যয় আৰু দৃঢ়তাৰে মই বিশ্বাস কৰোঁ। আৰু সেইকাৰণে আপুনি ৰাজনৈতিক দলত যোগদান কৰিব বুলি বাতৰি ওলাইছে। চব বিভিন্ন ধৰণৰ কথা বতৰা চলি আছে, বিভিন্ন সম্পাদক হ'ব তেনেকুৱা তেওঁলোকে বিভিন্ন কথা বতৰা চৰ্চা হৈছে, বিভিন্ন এপিল কৰি আছে আহিব লাগে। কিন্তু মই মোৰ কথাটো মই নিশ্চয় ক'ম, কিন্তু অসমৰ ৰাইজৰ লগত, জনতাৰ লগত থাকিম, এইটো নিশ্চিত। অসমৰ জাতীয় চিন্তা, জাতীয় আদৰ্শ বাৰ্তা দিব লাগে। আপুনি কোন সমষ্টি বা প্ৰতিদ্বন্দ্বিতা কৰিব নে? চক মই কি কৰিম, সকলো কথা মই ৰাজহুৱা কৰিমেই, ৰাইজক অন্ধকাৰত ৰাখি কোনো কাম নকৰোঁ। গতিকে ৰাইজক মই এই সমগ্ৰ বিষয়টো অৱগত কৰিম। কেৱল মাত্ৰ কেইটামান সময় অসমৰ ৰাইজৰ পৰা মই বিচাৰিছোঁ, আৰু আপোনালোককো কাতৰ কণ্ঠে মই অনুৰোধ জনাইছোঁ, দুটামান মোক দিন দিয়ক, তাৰপিছত মই আনুষ্ঠানিকভাৱে মই ৰাজহুৱা কৰিম। অসমৰ ৰাইজৰ মনত প্ৰশ্ন আছে যে লুইনজ্যোতি গগৈ অনাগত দিনত বিজেপিলৈ যাব নেকি? নাই, সেইবোৰ অপপ্ৰচাৰটো চলিয়েই আছে, বিজেপিলৈ যাব, কংগ্ৰেছলৈ যাব, বিভিন্ন ধৰণৰ কথা বতৰা, কোনোবাই প্ৰশংসা কৰিছে, কোনোবাই সমালোচনা কৰিছে, কোনোবাই তোষামোদ কৰিছে, মই কিয় ছাত্ৰ সন্থা আহিলোঁ তাৰো ন ন ব্যাখ্যা আৰম্ভ হৈছে। কিন্তু চাওক, ছাত্ৰ সন্থাৰ দিনৰে পৰা যিমানবোৰ কথা বতৰা হৈছে, কোনো ধৰণৰ কথা বতৰা মই কৈছিলোঁ যে সময়ে ইয়াৰ সঠিক উত্তৰ দিব। যিমান অপপ্ৰচাৰ নকৰক লাগিলে, যিমান মানে বদনামী কৰিবৰ কাৰণে যিমান কূটকৌশল ৰচনা নকৰক লাগিলে, মই হৈয়ে থাকিম। মানুহে মই হিচাপে পাব। সত্তাক মৃত্যুৰ মুখলৈ ঠেলি নিদিওঁ, এইটো মোৰ দায়িত্ব। সত্তাটোক জীয়াই ৰখাৰ মোৰ এটা নৈতিক দায়িত্ব আছে। য'ত অসমৰ জনগণৰ আশা জীয়াই আছে, য'ত জনগণৰ বিভিন্ন কা বিৰোধী আন্দোলনৰ সময়ত আপোনালোকেও দেখিছিল বিভিন্ন মাতৃৰ আৱেগবিহ্বল চকু, তেওঁলোকৰ আশা, তেওঁলোকৰ আশীৰ্বাদ, তেওঁলোকে জাতীয় আন্দোলনখনক আগবঢ়াই লৈ যোৱাৰ তেওঁলোকৰ শক্তি, অসম মাতৃৰ কাৰণে আগবঢ়াই দিয়াৰ মানে পূজাৰ বেদীলৈ আগবঢ়াই দিয়াৰ তেওঁলোকৰ চিন্তা, তাৰ প্ৰতি মই সদায় শ্ৰদ্ধাশীল হৈ থাকিম। সেই আৱেগ আজিও বুকুত জীয়াই আছে, সদায় জীয়াই থাকিব। সেয়াই আমাৰ কাৰণে সাহস আৰু আমাৰ কাৰণে সম্বল। চক জাতিৰ সংকটৰ সময়ত এখন যুঁজলৈ অগ্ৰসৰ হৈছোঁ, গতিকে সেইসমূহ শক্তিলৈ সকিয়নি, যিসময় অসমত সাম্প্ৰদায়িকতাৰ বিষবাস পৰে সমাজখন ভাঙিব খুজিছে, শংকৰ ৰাজানৰ দেশত বিভাজনৰ ৰাজনীতি, ধৰ্মীয় মেৰুকৰণৰ যোগেদি সমাজখনক ভাঙিব খুজিছে, আমাৰ অধিকাৰ কাঢ়ি লৈ যাব খুজিছে, আমাৰ ৰাজনৈতিক অধিকাৰ অবৈধ বিদেশীক জাপি দি কাঢ়ি লৈ যাব খুজিছে, আমাৰ সামাজিক ভৱিষ্যত অন্ধকাৰ মুখলৈ ঠেলি দিব খুজিছে, আমাৰ মাতৃৰ মুখৰ মৰমৰ ভাষা নাইকিয়া কৰিব খুজিছে, কৃষ্টি সংস্কৃতি নাইকিয়া কৰিব খুজিছে, আমাৰ সাহিত্যক এটা অন্ধকাৰ দিশলৈ তেওঁলোকে ঠেলি দিব খুজিছে। সেইসকলৰ বিৰুদ্ধে সকিয়নি, আৰু সেইসকলক অসমৰ মাটিৰ পৰা পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে
কেবল মই নহয় অসমৰ ৰাইজে, অসমৰ জনতাই, প্ৰতিটো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকে ঐক্যবদ্ধভাৱে সংগ্ৰাম কৰিব লাগিব, আৰু আমাৰ হাতত তাৰ কোনো বিকল্প ৰাস্তা নাই।